নমস্কাৰ বন্ধুসকল, কি খবৰ? সকলোৱে ভালে হ'ব চাগে। চ' আজি যিহেতু 15 আগষ্ট, সকলোকে স্বাধীনতা দিৱসৰ ভালদৰে শুভেচ্ছা জ্ঞাপন কৰিলোঁ। তো আজি আনিছোঁ বালিজান ঘাট পাৰ্টি কৰিবৰ কাৰণে। কি পাৰ্টি কৰিবৰ কাৰণে? এফালে সঁজুলি চব আছে, তো দেখাই যাম বাৰু। কিন্তু ভিডিঅ'টো এতিয়া ইয়াৰ পৰা আৰম্ভ নহয়, একেবাৰে অহাৰ পৰা চাই যাওক। তো আমি গৈ আছোঁ এতিয়া, ইয়াত 3টা আছে, তাৰপাছত বুলুঙা 2টা যাব। তো এয়া আমাৰ বৰুৱালা হাইস্কুল। তো ইয়াতে মই 9ৰ পৰা 10লৈকে পঢ়িছিলোঁ। এতিয়া চাবুৱা, আমি চাবুৱা হৈ যাম। চাবুৱাৰ পৰা আমাৰ ঘৰৰ পৰা এতিয়া বালিজান ঘাট কিমান কিলোমিটাৰ হ'ব? আমি 22 কিলোমিটাৰমান হ'ব চাগে, 22-23 কিলোমিটাৰমান হ'ব। তো বেছি দূৰ নহয়। তো এতিয়া আমি ইয়াত চেতিয়া পথাৰ পালোঁ। চেতিয়া পথাৰত লগৰকেইটা আহিম গৈছে 2টা, কপালি হয় এইকেইটা, ক'ৰবাত খাটত না ক'ত বহি আছে, কি কৈছে সিহঁতি জানে এতিয়া। তো সিহঁতলৈ ৰখি আছোঁ, আহিব এতিয়া কিমান দেৰি তাহে আহিব মানে আৰু। তো লগৰকেইটা আজিলৈ অহা নাই, তো আমি লগৰকেইটাৰ কাৰণে ৰখি আছোঁ। এতিয়া ক'ত আছোঁ সেইটো চাওক, দেখাই দিওঁ অলপ ধুনীয়াকৈ। যোনকেইটা লগৰ আহিম কৈছিলে সেইকেইটা মানে ক'ত আছে এতিয়া, তেলখাটত না ক'ত আছোঁ বুলি কৈছিলে। তো ফোন মাৰি থাকোঁতে ফোন মাৰি আছোঁ, ক'বালি লাষ্টত গৈ কিনে সিহঁতি আকৌ ফোনটো ছুইচ অফ কৰি পেলালে। তো সেইকাৰণে আমি গুচি আহিলোঁ মানে। তো এতিয়া আমি চাবুৱা পালোহি, আৰু এইফালে এতিয়া গেট বন্ধ মানে ট্ৰেইন আহিব এতিয়া। তো এতিয়া আমি চাবুৱা মেইন টাউনৰ পৰা আমি গৈ আছোঁ। এতিয়া MS তিনিআলিৰ ফালৰ পৰা আমি নাযাওঁ বালিজান ঘাট, তো কাৰণ অংকৰ বাইকখনত তেল নাই যিহেতু। তো ডিপুত আমি তেল ভৰাই কিনে আমি বিস্মাল হৈ বালিজান ঘাট যাম বলক। তো ডিপু তেল ভৰাম বুলিছোঁ, ডিপু বন্ধ 15 আগষ্ট বুলি চবে, এতিয়া দোকান চোকান চব বন্ধ হৈ আছে। তো আমি এতিয়া বিস্মাল পালোহি, বিস্মালৰ পৰা এতিয়া লেফ্ট ছাইডে যাম। তো ব'লক আৰু ভিডিঅ'টো চাইহে যাওঁ আৰু। এতিয়া অথনি মানে যোনকেইটা যাম গৈছিলে সেইকেইটা এটা মোবাইল ছুইচ অফ কৰিলে। এতিয়া আমি লগৰ আৰু এটা লৈ যাম মানে, আমি এতিয়া ক'ব গ'লে 3টা আছোঁ ন, 3টাত এনেই মানে বেয়া লাগে, তো আৰু এটা হ'লে ভাল হয় 4টা। তো সেইটো কাৰণে তাক ফোন কৰিলোঁ, ফোন কৰি কিনে মিছা এটা কৈছোঁ আৰু অংকুৰৰ বাইকখনত যে তেল শেষ হ'ল বুলি। তো এতিয়া আহিলে মানে সেয়া কৈ দিম আৰু সঁচা কথাটো। এইটো মিছা কথা কৈ কিনে আনিছোঁ, এইটো মিছা কথা, আমি মিছা কথা কৈ কিনে তোৰ যদি সঁচা কথা কওঁ, এই মন নাই আমুক নাই, সেইকাৰণে আকৌ তেল কোনফালে মানুহ নহ'ব বা, মানুহ কোনফালে নহ'ব বা, কোনদিনে কৈছে আমি আগত যোৱা আছো।
এতিয়া খালি পানী হৈ যাব মুখতে এতিয়া সিধা সিধা পানী হৈ গ'ল বোলে এই মাজৰ হেৰিগিলে যাব নহয় এতিয়া আমি পাই গলো হে দস্তুমা বেছি দখ নাই বেছি দখ নাই অফ রোডিং রাস্তা অল বখন তো দি আছে মানে মানে আদি বটটো 15 আগষ্ট বলি ভাল কইছে বখন দিছে রোডো দিছে খরাহি আলো বিয়া এই ফলে বগা বগা কিবা দেখিছে থাকে কিবা নহয় তো পুহ হয় পাই গলো হে দোকানে হে দোকানে বলি হে মঞ্জিল মঞ্জিল अपना आएगा मंजिल ब्लॉग पे सिर्फ एक नोए लाइस है मु नोए नहीं रखा ये अपन नोए रखा रहे एक तो नास्ते नो दी क्या कब बोले बहुत मत प्रो मानो तो वाले दम तो कहने गुड़ा मानो मेरे पहले मानो देखी बालों फिर सच जावा एफएल जब भाई इधर एफएल जाओ मैं হয় কোন ফেলে যাও ভাই কোন ফেলে যাবা তুমি কোন ফেলে যাবা আমি রাস্তা চেঞ্জ করলো এই দোকান যাম এটা দোকানৰ পৰা বস্তু সস্তু আনি কিনে এর সাথে যাম এর সাথে গৈ কি জিও এক নাই কি লিখা জিও এক কি কৈছ তো জায়গাৰ নাম জিও মেক নাই কি কৈছ আজি 15 আগষ্ট বুলি সব দোকান বন্ধ তো আমি এতিয়া আগত বস্তু বুলমগে এনেই আহিলে মানে নৰ্মেলত মানুহে দিন দেখো বোকা নামি দিন দাবাং এফালে ভাই দে পৰিলে মানে অলপ পৰিলে মানে কিবা এটা হেৰি বাৰু ঠাণ্ডাখনে বনি যাব বুলি পৰিছে পাই গ'লো এতিয়া আমি একেবাৰে জেগাত লগ পাইছোঁ এতিয়া এখনে ব্ৰহ্মপুত্ৰ আমি গৈ আছোঁ আই গিটিক পালেগৈ আমাক এই থৈ গ'লনে হেই এইটো চাইডে কি হয় দেখ দধিয়া এইটো পাই দধিয়া আছে এতিয়া যাব নাই পানী এনে বেছি আছে আমি ব্ৰহ্মপুত্ৰত আহিলোঁ যদি এতিয়া ব্ৰহ্মপুত্ৰ একেবাৰে পাৰত দেখা এডোখৰলৈকে হেৰি আছে তাৰপিছত এইডোখৰত ডিপ টাইপৰ হৈ গ'ল মানে পানী শুকালে মানে সেই এইডোখৰলৈকে যাব পাৰি তাৰপিছত এতিয়া এডোখৰত থাকিবলৈ পানী বেছি হ'ল যিহেতু ইয়ালৈ আমি কেইবাৰমান আহিলোঁ বা হিচাপে নাই চাবত আমি হেৰি কলেজ পঢ়ি থাকোঁতে বাংমাই বাংমাই অহা ইয়াত জেগাত হয় দেখ এডোখ এইখিনি ৰুটি আৰু এইফালে আছে চিকেন চিকেন এইটো অংকুৰ ছাগলী ছাগলী সিদ্ধাৰ্থ সিদ্ধাৰ্থ ছাগলী এনেই মৰমতে এনেই ছাগলী বুলি মাতোঁ আৰু একো নহয় নাকাটিলেও চলি যাব একো নাই তো মোৰ ইউটিউব চেনেলটো যোৱা বছৰ 15 আগষ্ট তাৰ আগদিন আগদিনাখন না কিমান দিনতে খোলা হৈছিলে তো 15 আগষ্টত আমি ৰায় এটা কৈছিলোঁ তো সেই ভিডিঅ' দিবৰ কাৰণে দিলোঁ ভিডিঅ'টো দিলোঁ তাৰপিছত ৰকমি আৰু তাৰপিছত কি হ'ল ভিডিঅ'টো এনে কিবা এটা প্ৰব্লেম হৈছিলে তো সেইকাৰণে ডিলিট কৰিলোঁ এইকেইটা কৈছিলে এইটোটা আজি এইটোটাক লগ পাইছোঁ বহুত দিনৰ মূৰত এইটো ঘৰ ওচৰ হৈ পিছে নোলায় তাতেকে নোলায় এইবাৰ অলপ নগা চগা ফালে থাকেগৈ কিবা কৈ আছে মানে আইডিয়া কৈ আছে নগাঁৱত তো সেইকাৰণে এতিয়া লকডাউনৰ কাৰণে ঘৰত আছে তো এইফালে এতিয়া পূৰা বস্তু বনোৱা গৈছে আৰু লগৰ আৰু দুটা আমি ৰখিছিলোঁ য'ত ৰখিছিলোঁ সেয়াত লগৰ দুটা আহিম বুলি কৈছিলে ঠগি দিলে আৰু গৈ আছোঁ গৈ ফোনটো আকৌ মাৰিছিলি ন ফোনটো মাৰিছিলি গ'লে এঘণ্টা ত্ৰিছ টপ
Ini misalnya aku di situ, kami jaga paluhi boleh. Tersa kita pun kita, kami paluhi boleh. Lalu kami gua itu sabua saya li payah kalau hiuli gua itu. Kami yang file sabua tadke agote aslu go. Thogi itu lagi dia kena tinta aslu. Tersa dia sagole kalau hiulu, gimana? Itu makan kham kham. Buk lagi sih. Sabla. Apa tu lagi? Nimok. Aro tengah ase. Apa lagi roti? Roti kaya kon asle mau hisap kon le. Bas kon na besi ase. Khatas kon na kaya kon ase. Taste kon. Taste kon ase. Luar saida. Muda. Ada edo khabona enu. Dat bi. Jiman pa khabua. Jiman pa di tu makan. Apa lagi? Khaya tu kami. Di bawah mana phone message saya mulai. Oh hello. Hello. Ah. Kok? Oh kok? Kita kau sana, kami yarasu, yarasu kami. Dunia ni pe? Kali aja? Murku pasi. Egi kan asa, egi kan he, atau ni phone gua kita, itu apa nak hiasa pisah koi koi. Jangan boleh. Tuh he, bila hiasa kita aja, kalau lah cuci, ama hoi gol kuah. Tuh hol nah, noh, aku habis mau gol. Bukan. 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 Tuh hol dadbi, dadbi, kenapa? Makanan tu kenapa asli? Saya akan mana kita kita. Mak blog mana? Ami aslong tu he, he ya dolongan. Phone kasih? Aami palung ya. Eh mau gue asing. Saya ni palung ya, boleh kuda kasih leba. Ya kita butuh lagi dah terlepas. Hello. Tadi butuhan kah dan? Aami butuh lah. Kasih, kau pun dia. Hendak kuda kasih lembang. Hello. Kau pelan, dah lama pernah dia. Pakin lah. Eh jurong. Anu, tapi sod. Eh lah, mai tak kau bawa hegal. Allah bintang enjoy kau, tak sod. Gimana hasilnya di video itu? Video tu aja mana asalnya biasa bunuhan hall, cuman soal ini agaknya ini ke isu bah, kebawa hall ini kebawa kalah, to ayo buka ayam, tapi soal agaknya mana mana hall itu biasa hall, aja pun jenenge hallo, aja pun dua kosong, to sebab ni itu dukanya, to mana bye bye. Jadi video tu halal le, like, comment, share, video baru, subscribe kalau nak payah, to video tu mana asalnya.